মাটিৰ শব্দেৰে বিশাল বৃক্ষ, উৰ্বৰ পথাৰখনত কণ্ঠৰ খলকনিৰে দুজোপা বৃক্ষ, বিশাল বৃক্ষই নিগৰাই আছে নিতুল নিভাঁজ কবিৰ সেউজীয়া গান। জিভা তালুৰ পৰা বৈ আহে অবিৰত ফুল তৰাৰ স্তৱক। শব্দৰ অৰণ্যতেই স্নান কৰি কত নিশা অতিবাহিত কৰিছিল সেই বৃক্ষৰ সোণালী কণ্ঠই, যাৰ ওঠত অনৰ্গল মৌৰ দৰে উৰি ফুৰে এবুকু সুৰ সন্ধানী শব্দ। বৰগছৰ ছাঁ ছটিয়াই পদূলিয়ে পদূলিয়ে আজি ভৰুণ ফুলৰ খোজৰ ধ্বনি। গছবোৰত প্ৰাচীৰবোৰত এজাক চৰাই কিচিৰ মিচিৰ উন্মাদনা, যেন উৎসৱস্থলীত অনুভৱৰ আপোন পাহৰা সুহুৰিৰ বতাহ জাখে। এনেকৈয়ে উদযাপিত হয় বৰ্ণমালাৰ এখন সুকীয়া উৎসৱ, য'ত নৈৰ নীৰৱতা ভাঙি মন্ত্ৰমুগ্ধ কৰি ৰাখে সৃষ্টিৰ উৰুলিয়ে। দিলিহী নৈৰ শিলবোৰত এতিয়াও বহু জীৱন্ত কবিতাৰ নমস্য কণ্ঠই প্ৰাণ ঢালি ঢৌ খেলি আছে। ৰমলিয়াই থকা সজাল শব্দৰ বৰষুণজাক জিৰ জিৰকৈ সৰি অদৃশ্য হয় সোঁৱৰণিৰ বুকুত। নিশেষ কৰিব নোৱাৰা নিশাৰ আন্ধাৰেও যুঁজাৰু সপোনবোৰক সমৃদ্ধ কৰি উজ্বলাই ৰাখে। বেলি মাৰ যোৱাৰ আগতেই হৃদয়স্পৰ্শী শব্দেৰে ৰদাই আছে কণ্ঠ মানুহৰ বাবে। সাঁচি থবলৈ নিজৰ কণ্ঠৰ জগতত মানুহৰ বাদে আছে কি? শব্দৰ ছাঁৰ দৰে থকা বৃক্ষৰ কণ্ঠই মুকলি পতাকাৰ দৰে গভীৰ সাঁচ বহুৱাই সময় সোঁতৰ নৈৰ বালিত। এতিয়া আপোনাৰ পৰা অতি আপোন হ'বলৈ শব্দবোৰে একান্ত ৰখীয়া। পুৱা গধূলি নিসংগতাবোৰ আওৰাবলৈ লাগে কণ্ঠক চিনাকি অচিনাকি সুখ দুখৰ কিছু মাটিৰ শব্দ। পথাৰ জুৰি আবৃত অসংখ্য শিপাই মূৰ দোৱালে মাটিৰ শব্দেৰে গঢ়া দুজোপা বিশাল বৃক্ষক। মাটিৰ শব্দেৰে গঢ়া দুজোপা বিশাল বৃক্ষক